এই মুহূৰ্তত আপোনালোকৰ বাবে আৰু এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। কেন্দ্ৰীয় মন্ত্ৰীসভাৰ আৰু এগৰাকী মন্ত্ৰীৰ দেহত কোভিড পজিটিভ পোৱা গৈছে। কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণী এবাৰ কোভিড পজিটিভ। পুনৰবাৰ জনাইছো, কেন্দ্ৰীয় মন্ত্ৰীসভাৰ আৰু এগৰাকী মন্ত্ৰী কোভিড পজিটিভ। এবাৰ কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণী কোভিড পজিটিভ পোৱা গৈছে। টুইটাৰ যোগে সদৰি কৰিছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। তেওঁৰ সংস্পৰ্শলৈ অহা যিসকল লোক আছিল তেওঁলোকক কোভিড পৰীক্ষা কৰাৰ বাবে আহ্বান জনাইছে মন্ত্ৰীগৰাকীয়ে। মহিলা আৰু শিশু কল্যাণ বিভাগৰ কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীৰ দেহত এইবাৰ কোভিড পজিটিভ পোৱা গৈছে। তেওঁ টুইট কৰি এই কথা ইতিমধ্যে জনাইছে। তেওঁৰ সংস্পৰ্শলৈ যিসকল লোক আহিছিল তেওঁলোকক অতি শীঘ্ৰেই কোৱাৰেণ্টাইন হ'বলৈ তথা কোভিড পৰীক্ষা কৰিবলৈ আহ্বান জনাইছে। আৰু আন এগৰাকী কেন্দ্ৰীয় মন্ত্ৰীসভাৰ মন্ত্ৰী এবাৰ কোভিড পজিটিভ, এইটো হৈছে তেওঁৰ টুইট। তেওঁ তাত জনাইছে যে তেওঁৰ দেহত কোভিড 19ৰ অৱস্থিতি পোৱা গৈছে আৰু তাৰ পাছতে তেওঁ এই টুইটটো কৰি জনাইছে যিসকল লোক তেওঁৰ সংস্পৰ্শলৈ আহিছিল তেওঁলোকক অতি শীঘ্ৰে কোভিড টেষ্ট কৰিবলৈ আহ্বান জনোৱা হৈছে। ইয়াৰ পূৰ্বেও কেন্দ্ৰীয় মন্ত্ৰীসভাৰ বহু কেইগৰাকী মন্ত্ৰী কোভিড 19 পজিটিভ পাইছিলে। তেওঁলোক বৰ্তমান সুস্থ হৈ উঠিছে। আৰু আনফালে কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীৰ দেহত এইবাৰ কোভিড পজিটিভ পোৱা গৈছে। তেওঁ কোভিড টেষ্ট কৰোৱা হৈছিল। স্বাস্থ্য পৰীক্ষা কৰাৰ পাছতে এই কথা পোহৰলৈ আহিছে আৰু তেওঁ টুইট কৰি এই কথা সদৰি কৰিছে।